গুৱাহাটীত এটা স্পষ্ট ভূমি নীতি নোহোৱা পৰ্যন্ত উচ্ছেদ বন্ধ ৰাখিবলৈ দাবী জনাইছে বৃহত্তৰ গুৱাহাটী মাটি পৰ্তন দাবী সমিতিয়ে। তেওঁলোকৰ দাবীৰ সমৰ্থনত গুৱাহাটীত পালন কৰা হয় অৱস্থান ধৰ্মঘট কাৰ্যসূচী। তেওঁলোকে দাবী কৰে যে ডাক্তৰ ভূমিধৰ বৰ্মন সমিতিৰ প্ৰতিবেদন ৰাজহুৱা কৰিব লাগে। 22 জুন 2011ৰ দিছপুৰ আন্দোলনৰ পাছত চৰকাৰে প্ৰতিশ্ৰুতি দিছিল স্পষ্ট ভূমি নীতি নোহোৱালৈকে উচ্ছেদ বন্ধ ৰখা হ'ব, কিন্তু পাছত চৰকাৰে সেই প্ৰতিশ্ৰুতি ৰক্ষা নকৰিলে বুলি অভিযোগ কৰি মাটি পৰ্তন দাবী সমিতিৰ এজন কৰ্মকৰ্তাই তেওঁলোকৰ দাবীসমূহৰ সম্পৰ্কে চেণ্টিনেল নিউজক কয়। আমি ইয়াত খিলঞ্জীয়া মানুহ, ইয়াত পাহাৰে পাখণ্ডে আমি বাস কৰি, তাৰমানে জলাশয়ত বাস কৰি থকা মানুহ, আমাক মাটিৰ পত্তা দিব লাগে। চৰকাৰক বহুবাৰ আমি সেই সন্দৰ্ভত আমি আবেদন নিবেদন কৰা হৈছে। আমি এনেকৈ গণ আন্দোলনৰ মাধ্যমেৰেও আমি তেওঁলোকক এইখিনি স্মাৰক পত্ৰ প্ৰদান কৰা হৈছে। আমি এইখিনি আন্দোলন কৰিবলৈ যাওঁতে 2011ৰ 22 জুন তাৰিখে আমাৰ 4জনকৈ মানুহ মৃত্যুবৰণো কৰিছে আমাৰ কৃষকে। গতিকে সেই সকলোবিলাক লৈ পেলাই আমি কৈছোঁ যে আমি প্ৰকৃততে থলুৱা মানে অসমৰ ভূমিপুত্ৰ হয়, আমাক মাটি পত্তা দিব লাগে। উল্লেখ্য যে সমিতিয়ে 5 দফীয়া দাবী সম্বলিত এখন স্মাৰকপত্ৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে আৰু এই ক্ষেত্ৰত এটি উচিত সিদ্ধান্ত চৰকাৰে ল'ব বুলি আশা প্ৰকাশ কৰিছে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।